এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অনুজা লোকামুদ্ৰাই আৰু মোৰ সৈতে আছে মৃদুস্মিতা শৰ্মা। এতিয়াৰ প্ৰধান বাতৰিসমূহ হৈছে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত ৰাজ্যিক নিৰ্বাচন আয়োগৰ খচৰা ভোটাৰ তালিকা প্ৰকাশ। খচৰা তালিকাত নতুন ভোটদাতাৰ সংখ্যা 1,90,000লৈ বৃদ্ধি। জোৰাম পিপলছ মুভমেণ্টৰ নেতা লালদুদ হোমাৰ মিজোৰামৰ নতুন মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ। ধনৰ বিনিময়ত প্ৰশ্ন সোধাৰ বিষয়ত তৃণমূল কংগ্ৰেছৰ নেত্ৰী মহুৱা মৈত্ৰক লোকসভাৰ পৰা বহিষ্কাৰ। মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰশীল অসম অভিযানৰ আবেদন দাখিল প্ৰক্ৰিয়া মুকলি আৰু লোক নিৰ্মাণ বিভাগৰ 240গৰাকী সহকাৰী অভিযন্তা পদৰ প্ৰাৰ্থী আৰু অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত 599গৰাকী প্ৰাৰ্থীক ৰাজ্য চৰকাৰৰ নিযুক্তি পত্ৰ প্ৰদান। সমাগত লোকসভা নিৰ্বাচনৰ পূৰ্বে ৰাজ্যখনৰ খচৰা ভোটাৰ তালিকা আজি ৰাজ্যিক নিৰ্বাচন আয়োগে প্ৰকাশ কৰে। ফটোযুক্ত খচৰা ভোটাৰ তালিকা অনুসৰি ৰাজ্যত এইবাৰ ভোটাৰৰ সংখ্যা বৃদ্ধি পোৱা বুলি ৰাজ্যিক নিৰ্বাচন আয়োগৰ মুখ্য নিৰ্বাচনী বিষয়া অনুৰাগ গোৱেলে জানিবলৈ দিয়ে। তেওঁ কয় যে আয়োগে প্ৰস্তুত কৰা খচৰা তালিকাত ভোটদাতা 1,90,717গৰাকীলৈ বৃদ্ধি হৈছে। পূৰ্বে ভোটদাতাৰ সংখ্যা আছিল 2,41,11,743গৰাকী। আজি প্ৰকাশ পোৱা তালিকাত ভোটদাতাৰ সংখ্যা 2,43,02,460গৰাকী। ইয়াৰে 1,22,12,483গৰাকী পুৰুষ ভোটাৰ। মুখ্য নিৰ্বাচনী বিষয়া গোৱেলে কয় যে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পূৰ্বে অসমত ভোটকেন্দ্ৰ 28,205টা আছিল যদিও বৰ্তমান ভোটকেন্দ্ৰৰ সংখ্যা বৃদ্ধি কৰা হৈছে। লগতে তেওঁ কয় যে ভোটাৰ তালিকাক লৈ উজৰোপত্তি থাকিলে বা নতুনকৈ নাম অন্তৰ্ভুক্ত কৰিব বিচাৰিলে 8 জানুৱাৰীলৈ আবেদন কৰিব পাৰিব। এই সন্দৰ্ভত অহা 16-17 ডিচেম্বৰ আৰু 23-24 ডিচেম্বৰত বিশেষ অভিযান হাতত লোৱা হৈছে বুলিও তেওঁ প্ৰকাশ কৰে। তেওঁ জনোৱা অনুসৰি অহা 8 ফেব্ৰুৱাৰীত চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশ পাব। ইপিনে বিভিন্ন জিলাৰ লগতে কামৰূপ মহানগৰ নিৰ্বাচন জিলাৰ দিশপুৰ, ডিমৰীয়া, নিউ গুৱাহাটী, গুৱাহাটী মধ্য আৰু জালুকবাৰী বিধানসভা সমষ্টিৰ বাবে ফটোযুক্ত খচৰা ভোটাৰ তালিকা আজি প্ৰকাশ কৰা হয়। জিলা নিৰ্বাচন বিষয়া সুমিত চট্টৱানে প্ৰেছ বিবৃতিযোগে সদৰি কৰা অনুসৰি ফটোযুক্ত ভোটাৰ তালিকাৰ বিশেষ সংক্ষিপ্ত সংশোধনী 2024ৰ লগত সংগতি ৰাখি প্ৰকাশ কৰা ফটোযুক্ত ভোটাৰ তালিকাখন নিৰীক্ষণৰ বাবে জিলা নিৰ্বাচন বিষয়া, প্ৰতিটো সমষ্টিৰ ভোটাৰ পঞ্জীয়ন বিষয়াৰ কাৰ্যালয় আৰু 422টা নিৰ্দিষ্ট ভোটকেন্দ্ৰ স্থানত উপলব্ধ হ'ব। ইপিনে মৰিগাঁও আৰু দৰং জিলাৰ ভোটাৰ তালিকাও আজি প্ৰকাশ কৰা হয়। মৰিগাঁও নিৰ্বাচন জিলাৰ অন্তৰ্গত জাগীৰোড, লাহৰীঘাট আৰু মৰিগাঁও বিধানসভা সমষ্টিৰ বাবে অহা বৰ্ষৰ 1 জানুৱাৰী ভিত্তিবৰ্ষ হিচাপে লৈ খচৰা ভোটাৰ তালিকা প্ৰকাশ কৰা হয়। এই খচৰা ভোটাৰ তালিকাখন বিধানসভা সমষ্টি অনুযায়ী সংশ্লিষ্ট নিৰ্বাচন পঞ্জীয়ন বিষয়াৰ কাৰ্যালয় আৰু বুথ পৰ্যায়ৰ কাৰ্যালয়ত উপলব্ধ হ'ব। আনহাতে দৰং জিলাৰ ফটোযুক্ত ভোটাৰ তালিকাও আজি প্ৰকাশ কৰা হয়। প্ৰকাশিত খচৰা তালিকা অনুসৰি জিলাখনত 7,09,287গৰাকী ভোটাৰ আছে। বঙাইগাঁও জিলাৰ 3টা বিধানসভা সমষ্টিৰ ফটোযুক্ত খচৰা ভোটাৰ তালিকাও আজি প্ৰকাশ কৰা হয়। ভোটাৰ তালিকাৰ বিশেষ সংক্ষিপ্ত সংশোধনী প্ৰক্ৰিয়াৰ অংশ হিচাপে বিধানসভা সমষ্টি 3টাৰ সকলো ভোটগ্ৰহণ কেন্দ্ৰত তালিকা প্ৰকাশ কৰা হয়। জিলাখনৰ অভয়াপুৰী, সৃজনগ্ৰাম আৰু বঙাইগাঁও বিধানসভা সমষ্টিৰ ফটোযুক্ত খচৰা ভোটাৰ তালিকা প্ৰকাশ কৰা হয়। এই বিশেষ সংক্ষিপ্ত সংশোধনী প্ৰক্ৰিয়া অনুসৰি 9 ডিচেম্বৰৰ পৰা 8 জানুৱাৰীলৈ নাগৰিকে খচৰা ভোটাৰ তালিকা সন্দৰ্ভত আপত্তি, অভিযোগ দাখিল কৰিব পাৰিব। জোৰাম পিপলছ মুভমেণ্টৰ নেতা লাল দুহোমাই আজি মিজোৰামৰ নতুন মুখ্যমন্ত্ৰী হিচাপে পদ আৰু গোপনীয়তাৰ শপত গ্ৰহণ কৰে। আইজলৰ ৰাজভৱনত আয়োজিত এটা অনুষ্ঠানত ভাৰতীয় আৰক্ষী সেৱাৰ অৱসৰপ্ৰাপ্ত বিষয়াগৰাকীক ৰাজ্যপাল হৰিবাবু কাম্ভামপতিয়ে শপতবাক্য পাঠ কৰোৱায়। মুখ্যমন্ত্ৰীগৰাকীৰ লগতে 7গৰাকী কেবিনেট মন্ত্ৰী আৰু 4গৰাকী ৰাজ্যমন্ত্ৰীয়েও আজি শপত গ্ৰহণ কৰে। ধনৰ বিনিময়ত প্ৰশ্ন সোধাৰ বিষয়ত তৃণমূল কংগ্ৰেছৰ নেত্ৰী মহুৱা মৈত্ৰক লোকসভাৰ পৰা বহিষ্কাৰ কৰা হৈছে। সংসদৰ নৈতিক কমিটীয়ে আজি মৈত্ৰক লোকসভাৰ পৰা বহিষ্কাৰ কৰে। নৈতিক কমিটীৰ প্ৰতিবেদনৰ আধাৰত সংসদীয় পৰিক্ৰমা মন্ত্ৰী প্ৰহ্লাদ যোশীয়ে তৃণমূল কংগ্ৰেছৰ নেত্ৰীগৰাকীক লোকসভাৰ পৰা বহিষ্কাৰৰ কথা ঘোষণা কৰে। যোৱা 4 ডিচেম্বৰত জালুকবাৰী থানাৰ লকাপুৰ শৌচাগাৰৰ ভিতৰত বৰপেটা জিলাৰ জেহেৰুল ইছলাম নামৰ লোকজনৰ মৃতদেহ উদ্ধাৰ হোৱা ঘটনাৰ তদন্তকাৰী দণ্ডাধীশ
শান্তা কাৰ্কি ছেত্ৰীয়ে ঘটনাটো সন্দৰ্ভত ভাষ্য গ্ৰহণৰ ব্যৱস্থা কৰিছে। দণ্ডাধীশগৰাকীয়ে হেঙেৰাবাৰীস্থিত জিলা আয়ুক্ত কাৰ্যালয়ৰ প্ৰথম মহলাত থকা তেওঁৰ কাৰ্যালয় কক্ষত অহা 14 ডিচেম্বৰত দিনৰ 11 বজাৰ পৰা ঘটনাটো সন্দৰ্ভত ভাষ্য দিব বিচৰা ব্যক্তি অথবা সংগঠনৰ ভাষ্য গ্ৰহণ কৰা হ'ব বুলি সংবাদ মাধ্যমৰ এটা বিবৃতিযোগে জনাইছে। উল্লেখযোগ্য যে কামৰূপ মহানগৰ জিলা আয়ুক্তই কামৰূপ মহানগৰ জিলাৰ মহকুমা দণ্ডাধীশগৰাকীক আৰক্ষীৰ জিম্মাত লোকগৰাকীৰ মৃত্যু হোৱা ঘটনাটোৰ তদন্তৰ দায়িত্ব প্ৰদান কৰিছে। ভাৰতীয় জনতা পাৰ্টীয়ে ৰাজস্থান, মধ্যপ্ৰদেশ আৰু ছত্তীশগড়ত বিধায়িনী দলৰ নেতা নিৰ্বাচিত কৰিবলৈ এখন কেন্দ্ৰীয় পৰ্যবেক্ষক সমিতি গঠন কৰিছে। ইয়াৰে ছত্তীশগড়ৰ বাবে অৰ্জুন মুণ্ডা আৰু দুষ্মন্ত কুমাৰ গৌতমৰ লগতে কেন্দ্ৰীয় বন্দৰ, জাহাজ আৰু জলপথ মন্ত্ৰী সৰ্বানন্দ সোণোৱালক পৰ্যবেক্ষক হিচাপে নিযুক্তি দিয়া হৈছে। শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৱে আজি মাজুলী উন্নয়ন খণ্ডৰ অন্তৰ্গত দক্ষিণ কমলাবাৰী গাঁও পঞ্চায়তত বিকশিত ভাৰত সংকল্প যাত্ৰা কাৰ্যসূচীত অংশগ্ৰহণ কৰে। কেন্দ্ৰীয় চৰকাৰৰ ধ্বজাবাহী আঁচনিসমূহৰ বিষয়ে জনসাধাৰণক সজাগ কৰাৰ লক্ষ্যৰে আয়োজিত এই কাৰ্যসূচীত অংশগ্ৰহণ কৰি মন্ত্ৰী ডাঃ পেগুৱে কয় যে মাজুলীৰ উন্নয়নৰ যাত্ৰাত ৰাজ্য চৰকাৰে বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে। মাজুলীৰ যাতায়াত আৰু যোগাযোগ ব্যৱস্থাকে ধৰি আন আন্তঃগাঁথনি উন্নত কৰাৰ বাবে ৰাজ্য চৰকাৰে গুৰুত্ব দিয়া বুলি তেওঁ প্ৰকাশ কৰে। আজিৰ এই কাৰ্যসূচীত স্থানীয় বিধায়ক ভুৱন গাম উপস্থিত থাকে। ইপিনে মন্ত্ৰী ডাঃ পেগুৱে মাজুলীত আজি জনস্বাস্থ্য কাৰিকৰী বিভাগৰ এখন পৰ্যালোচনা বৈঠকত অংশগ্ৰহণ কৰি জলজীৱন মিছনৰ অগ্ৰগতিৰ বুজ লয়। চৰাইদেউ জিলাৰ মাহমৰা বিধানসভা সমষ্টিৰ অন্তৰ্গত ডবা গাঁও পঞ্চায়ততো বিকশিত ভাৰত সংকল্প যাত্ৰাৰ বিশেষ সজাগতামূলক কাৰ্যসূচী অনুষ্ঠিত হয়। এই উপলক্ষে ভ্ৰাম্যমান বাহনৰ জৰিয়তে ৰাইজক চৰকাৰৰ বিভিন্ন আঁচনিৰ বিষয়ে সজাগত কৰা হয়। সভাত বিভিন্ন আঁচনিৰ দ্বাৰা উপকৃত হোৱা হিতাধিকাৰীসকলে তেওঁলোকৰ মনৰ ভাৱ ব্যক্ত কৰে। ধেমাজি জিলাৰ ঘগুৱা গাঁও পঞ্চায়তত বিকশিত ভাৰত সংকল্প যাত্ৰা কাৰ্যসূচী অনুষ্ঠিত হয়। এই উপলক্ষে স্বাস্থ্য শিবিৰ অনুষ্ঠিত হোৱাৰ লগতে আয়ুষ্মান কাৰ্ড পঞ্জীয়ন, উজ্জ্বলা আঁচনি, আধাৰ কাৰ্ড পঞ্জীয়ন আদি বিভিন্ন কাৰ্যসূচী আয়োজিত হয়। কামৰূপ মহানগৰ জিলাৰ হেঙেৰাবাৰীতো বিকশিত ভাৰত সংকল্প যাত্ৰাৰ কাৰ্যসূচী অনুষ্ঠিত হয়। ৰাজ্য চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত অসম সাংস্কৃতিক মহাসংগ্ৰাম প্ৰতিযোগিতা ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত অনুষ্ঠিত হৈ আছে। কামৰূপ মহানগৰ জিলাত সমষ্টিভিত্তিক প্ৰতিযোগিতাসমূহ আজিৰে পৰা আৰম্ভ হৈছে। পূব গুৱাহাটী বিধানসভা সমষ্টিৰ বাবে উজান বজাৰৰ কুমাৰ ভাস্কৰ নাট্য মন্দিৰত পুৱা 9 বজাৰ পৰা প্ৰতিযোগিতাসমূহ আৰম্ভ হয়। ৰঙিয়াতো আজিৰে পৰা বিধানসভা সমষ্টিভিত্তিক সাংস্কৃতিক মহাসংগ্ৰামৰ প্ৰতিযোগিতাসমূহ আৰম্ভ হয়। ৰঙিয়াৰ ঐতিহাসিক হৰদত্ত বীৰদত্ত ভৱন প্ৰাংগণত অনুষ্ঠিত প্ৰতিযোগিতাখন সমষ্টিটোৰ বিধায়ক তথা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই উদ্বোধন কৰে। ঢেকিয়াজুলিত আজিৰে পৰা আৰম্ভ হোৱা সমষ্টি পৰ্যায়ৰ চূড়ান্ত প্ৰতিযোগিতাসমূহ 10 ডিচেম্বৰলৈ অনুষ্ঠিত হ'ব। কাইলৈ সমষ্টিটোৰ বিধায়ক তথা মন্ত্ৰী অশোক সিনহাল সাংস্কৃতিক মহাসংগ্ৰামৰ কাৰ্যসূচীত উপস্থিত থাকিব বুলি জানিব পৰা গৈছে। আনহাতে মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে আজি সমষ্টিটোৰ সাংস্কৃতিক মহাসংগ্ৰাম প্ৰতিযোগিতাৰ শুভাৰম্ভ কৰে। চিয়ক বিধানসভা সমষ্টিত জিলা আয়ুক্তই এই প্ৰতিযোগিতা মুকলি কৰে। ইফালে ঠেঙাল কছাৰী স্বায়ত্ত পৰিষদৰ মুখ্য কাৰ্যবাহী প্ৰতাপ কছাৰীয়ে তিতাবৰ বিধানসভা সমষ্টিৰ সাংস্কৃতিক মহাসংগ্ৰাম প্ৰতিযোগিতাৰ শুভাৰম্ভ কৰে। শ্ৰোতাই বাতৰি শুনিছে আকাশবাণীৰ পৰা। পৰৱৰ্তী বাতৰি শুনক মৃদুস্মিতা শৰ্মাৰ পৰা। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটীত আজি মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰশীল অসম অভিযানৰ আবেদন দাখিল প্ৰক্ৰিয়া মুকলি কৰে। আবেদন দাখিল প্ৰক্ৰিয়া উদ্বোধন কৰি মুখ্যমন্ত্ৰী ডঃ শৰ্মাই কয় যে ৰাজ্যখনৰ যুৱ উদ্যোগী গঢ়ি তোলাৰ বাবে এই আঁচনি যুগুত কৰা হৈছে। উল্লেখযোগ্য যে এই আঁচনিৰ জৰিয়তে আগ্ৰহী যুৱক যুৱতীক আত্মনিৰ্ভৰশীল কৰিবলৈ ৰাজ্য চৰকাৰে 2 লাখকৈ ঋণ আগবঢ়াব। ইয়াৰে 1 লাখ টকা ৰাজ্য চৰকাৰক উভতাই দিব নালাগে বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰে। প্ৰতি 2 বছৰৰ মূৰে মূৰে এই আঁচনিৰ সুবিধা নিবনুৱা যুৱক যুৱতীয়ে লাভ কৰিব। ৰাজ্য চৰকাৰে এই আঁচনিৰ বাবদ মুঠ 4,000 কোটি টকা খৰচ কৰিব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে মন্তব্য কৰে। লক্ষণীয় যে আজিৰ পৰা 45 দিনৰ ভিতৰত ঋণৰ বাবে যুৱক যুৱতীয়ে আবেদন দাখিল কৰিব পাৰিব। ৰাজ্য চৰকাৰৰ 1 লাখ নিযুক্তি প্ৰদান প্ৰক্ৰিয়াৰ অংশস্বৰূপে গুৱাহাটীত আজি লোক নিৰ্মাণ বিভাগৰ 240 গৰাকী সহকাৰী অভিযন্তা পদৰ প্ৰাৰ্থীৰ লগতে অসম ৰাজ্যিক গ্ৰামীক জীৱিকা অভিযানৰ অধীনত 599 গৰাকী প্ৰাৰ্থীক নিযুক্তি পত্ৰ প্ৰদান কৰা হয়। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই যোগ্য প্ৰাৰ্থীক নিযুক্তি পত্ৰ প্ৰদান কৰে। অনুষ্ঠানত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস উপস্থিত থাকে। উল্লেখযোগ্য যে ৰাজ্য চৰকাৰে বৰ্তমানলৈ মুঠ 88,080 গৰাকী প্ৰাৰ্থীক নিযুক্তি পত্ৰ বিতৰণ কৰিছে। অসম আৰক্ষীৰ 28,813 গৰাকী কনিষ্টবলক একেদিনাই লেন্স নায়কলৈ পদোন্নতি প্ৰদান কৰা হয়। ইয়াৰে 21,275 গৰাকী কনিষ্টবলক সশস্ত্ৰ শাখালৈ পদোন্নতি দিয়া হয়। একেদিনাই 28,000ৰো অধিক কনিষ্টবলক লেন্স নায়কলৈ পদোন্নতি দিয়াৰ এই পদক্ষেপক মুখ্যমন্ত্ৰীয়ে ঐতিহাসিক বুলি অভিহিত কৰে। এই পদক্ষেপে অপৰাধমুক্ত অসম গঢ়াৰ ক্ষেত্ৰত আগুৱাই যাবলৈ আৰক্ষীৰ জোৱানসকলক উদ্বুদ্ধ কৰি তুলিব বুলি তেওঁ আশা প্ৰকাশ কৰিছে।
কেন্দ্রীয় গৃহ নির্মাণ আর নগর পরিক্রমা মন্ত্রালয়ের সহযোগত আর রাজ্য সরকারের উদ্যোগত গুয়াহাটির আজি নগর পরিকল্পনা সম্পর্কীয় উত্তর পূবর রাজ্যসমূহের সম্মিলন অনুষ্ঠিত হয়। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার উপস্থিতিত সম্মিলন উদ্বোধন করে রাজ্য সরকারের গৃহ নির্মাণ আর নগর পরিক্রমা বিভাগের মন্ত্রী অশোক সিংহালে কয় যে রাজ্যখনের নগরীয় অঞ্চলত আমূল পরিবর্তন আহিছে। রাজ্য সরকারে শহর আর নগরসমূহত রাজ্যের জীবন ধারণলৈ মান উন্নত করার দিকত কাম করে আহিছে বলেও মন্ত্রী শ্রীসিংহলে প্রকাশ করে। গুয়াহাটী মহানগরীর সৌন্দর্য বর্ধনের কাম চলি আছে বলেও তেওঁ মন্তব্য করে। ডিব্রুগড় জেলা দুর্যোগ ব্যবস্থাপনা প্রাধিকরণের উদ্যোগত আর রাজ্যিক দুর্যোগ ব্যবস্থাপনা প্রাধিকরণের সহযোগত ডিব্রুগড় জেলা আয়ুক্ত কার্যালয়ত কালিরেপর দুদিনিয়াক এখন কর্মশালা অনুষ্ঠিত হয়। দুর্যোগের শঙ্কা হ্রাসকরণের ক্ষেত্রে অগ্রণী ভূমিকা গ্রহণ করা রাজ্যিক দুর্যোগ ব্যবস্থাপনা প্রাধিকরণে 2030 বর্ষক লক্ষ্য বর্ষ হিসাবে লো একটা রূপরেখা প্রস্তুত করেছে। সেই রূপরেখাত লক্ষ্যরূপে সন্নিবিষ্ট বিষয়সমূহ নির্ধারিত সময়ের ভিতর সম্পূর্ণ করার উদ্দেশ্যে জেলা পর্যায়ের এই কর্মশালা আয়োজিত করা হয়। সহকারী আয়ুক্ত শ্রীসিদ্ধ নাথে কর্মশালা উদ্বোধন করে রাইজে সম্মুখীন হওয়া বিভিন্ন দুর্যোগের উপর আলোকপাত করে। আভিযান্ত্রিক পরামর্শদাতা রাজেশ দত্ত আর গোলাঘাট জেলার দুর্যোগ ব্যবস্থাপনা প্রাধিকরণের জেলা প্রকল্প বিষয়া রনি রাজকুমারে কর্মশালার সমল ব্যক্তিরূপে অংশগ্রহণ করে। কর্মশালা জেলা প্রকল্প বিষয়া প্রতিটি রাজহ চক্রের দুর্যোগ ব্যবস্থাপনার ক্ষেত্র বিষয়াসক সূচনা সহায়ক সংশ্লিষ্ট বিভাগের মুরব্বী তথা আন আন বিষয়া কর্মচারী সকল উপস্থিত থাকে। রাজ্যের আন 18 জেলার শিবসাগরতো 10-12 ডিসেম্বরলৈকে পলিও প্রতিষেধকর উপরাষ্ট্রীয় টিকাকরণ অভিযান কার্যসূচী হাতত লওয়া হব। জেলাখনের অতিরিক্ত মুখ্য স্বাস্থ্য বিষয়া ডাক্তার চন্দ্রলেখা শইকীয়ায় আকাশবাণীর সঙ্গে হওয়া একটা সাক্ষাৎকারত এই বিশেষ অভিযানের সকল ধরনের প্রস্তুতি প্রায় সম্পূর্ণ করে তোলার কথা প্রকাশ করেছে। ডাক্তার শইকীয়ায় জানা মতে এই অভিযানের জন্মের 5 বছর বয়সলৈকে জেলাখনের মুঠ 92,000 অধিক শিশুক সামরি লওয়া হব। আনহাতে উপরাষ্ট্রীয় পলিও প্রতিষেধক প্রদানের সঙ্গতি রাখি আজি বঙ্গাইগাঁও জেলার স্বাস্থ্য সেবা কমিটিয়ে এখন সংবাদমেল অনুষ্ঠিত করে। জেলাখনের ভারপ্রাপ্ত অতিরিক্ত আয়ুক্ত স্বাস্থ্য আর যুটিয়া স্বাস্থ্য সেবা সঞ্চালকে সদরি করা মতে জেলাখনত মুঠ 1,09,600 অধিক জন্মের 5 বছর বয়সের শিশু আছে আর স্বাস্থ্য বিভাগে 100% পলিও প্রতিষেধক প্রদানের ব্যবস্থা গ্রহণ করেছে। যাত্রীসকলের অতিরিক্ত ভিড় নিয়ন্ত্রণ করবলৈ উত্তর পূব সীমান্ত রেলওয়ে ডিব্রুগড় আর ধুবুরীর মাজত এখন বিশেষ রেল চলাবলৈ সিদ্ধান্ত গ্রহণ করেছে। রেলখন ক্রমে অহা 14 আর 17 ডিসেম্বরত ডিব্রুগড় ধুবুরী ডিব্রুগড়ের মাজত চলাচল করব। রেলখন 14 ডিসেম্বর পুয়া 7:30 বজাত ডিব্রুগড়ের প্রস্থান করে 15 ডিসেম্বরের নিশা 2:05 ধুবুরীত উপস্থিত হব। এই বিশেষ রেলখনে নিউ তিনিচুকীয়া, শিমলুগুড়ি, ডিমাপুর, রামডিং জংশন, গুৱাহাটী ৰঙিয়া জংচন, বঙাইগাঁও আদি হৈ ধুবুৰীত উপস্থিত হব। আনহাতে ৰেলখন 17 ডিসেম্বৰত সন্ধিয়া 7:20 ধুবুৰীৰ পৰা প্ৰস্থান কৰি 18 ডিসেম্বৰত বিয়লি 4:30 বজাত ডিব্ৰুগড়ত উপস্থিত হব। এই বিশেষ ৰেলখনৰ বিস্তৃত বিৱৰণ উত্তৰ পূব সীমান্ত ৰেলৱেৰ সামাজিক মাধ্যমত জাৰি কৰা হব। মৰিগাঁও জিলাত অসম খেল মহাৰণৰ বিধানসভা পৰ্যায়ৰ খেলসমূহ আজিৰে পৰা আৰম্ভ হৈছে। মৰিগাঁও উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয় খেলপথাৰত বিধানসভা সমষ্টিৰ পৰ্যায়ৰ উদ্বোধনী অনুষ্ঠান আয়োজিত হয়। অনুষ্ঠানত পিৱা স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য জীৱন চন্দ্ৰ কোঁৱৰৰ লগতে জিলা আয়ুক্ত দেৱাশী শৰ্মা আৰু আৰক্ষী অধীক্ষক হেমন্ত কুমাৰ দাস উপস্থিত থাকে। আনহাতে চিৰাং জিলাৰ বিজনী বিধানসভা সমষ্টিভিত্তিক খেলসমূহ জিলাখনৰ উলুবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত আৰম্ভ হয়। বিটিচি কাৰ্যবাহী সদস্য ধনঞ্জয় বসুমতাৰীয়ে ফুটবল প্ৰতিযোগিতা আৰু বিজনী পৌৰসভাৰ সভাপতি গুণেশ্বৰ গয়াৰীয়ে এথলেটিক্স প্ৰতিযোগিতা উদ্বোধন কৰে। হকী ইণ্ডিয়াই আজি 15 ডিচেম্বৰৰ পৰা 22 ডিচেম্বৰলৈ স্পেইনৰ ভেলেন্সিয়াত অনুষ্ঠিত হ'বলগীয়া 5 দেশীয় হকী প্ৰতিযোগিতাৰ বাবে ভাৰতীয় মহিলাৰ দলটো ঘোষণা কৰিছে। 22 জনীয়া দলটোক গ'ল ৰক্ষক সবিতা পুনিয়াই নেতৃত্ব প্ৰদান কৰিব আৰু বন্দনা কাটাৰিয়াই উপ অধিনায়কৰ দায়িত্ব বহন কৰিব। ভাৰত আৰু আয়োজক দেশ স্পেইনৰ লগতে আয়াৰলেণ্ড, জাৰ্মানী আৰু বেলজিয়ামে প্ৰতিযোগিতাখনত অংশগ্ৰহণ কৰিব। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিসমূহ পুনৰ এবাৰ। সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত ৰাজ্যিক নিৰ্বাচন আয়োগৰ খচৰা ভোটাৰ তালিকা প্ৰকাশ। খচৰা তালিকাত নতুন ভোটদাতাৰ সংখ্যা 1,90,000লৈ বৃদ্ধি। জোৰাম পিপলছ মুভমেণ্টৰ নেতা লালদুহোমাৰ মিজোৰামৰ নতুন মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ। ধনৰ বিনিময়ত প্ৰশ্ন সোধাৰ বিষয়ত তৃণমূল কংগ্ৰেছৰ নেত্ৰী মহুৱা মৈত্ৰক লোকসভাৰ পৰা বহিষ্কাৰ। মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰশীল অসম অভিযানৰ আবেদন দাখিল প্ৰক্ৰিয়া মুকলি আৰু
লোক নির্মাণ বিভাগৰ 240 গৰাকী সহকারী অভিযন্তা পদৰ প্ৰাৰ্থী আৰু অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত 599 গৰাকী প্ৰাৰ্থীক ৰাজ্য চৰকাৰৰ নিযুক্তি পত্ৰ প্ৰদান এতিয়াৰ বাতৰি ইমানেই।